नमस्कार। नमस्कार, পৰিণীতা কৃষ্ণৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এনেই চিম্পল সৰু ব্লগ এটা লৈ আহিছোঁ আপোনালোকৰ মাজত। আশা কৰোঁ আপোনালোকে ব্লগটি চাই ভাল পাব, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। এতিয়া মই ওলাই মেলি ৰেডি, আমি অলপ মাৰ্কেট কৰি আহোঁ। কেইটামান বস্তু আনিবলগীয়া আছে, সেয়ে ভাবিলোঁ অলপ ওলাই যাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তেতিয়াহ'লে ব্লগ ষ্টাৰ্ট কৰোঁ। কোন বস্তু এটা আমি কুকুৰ যাম, আমি কুকুৰ যাম, কুকুৰ যাম আমি। বহুত ঠাণ্ডা পৰিছে, বতাহ বহুত মাৰিছিলে, আহোঁতে বতাহ ঠাণ্ডা সোমালে অলপ। তাৰপিছত সেইকাৰণে এতিয়া চাহ একাপ খাই লওঁ বুলি ভাবিছোঁ আৰু বেটা শুৱাই থৈছিলোঁ। মই ফ্ৰেছ হৈ অহালৈকে বেটা উঠিলে, সেয়ে বেটাকো কিবা এটা খুৱাই লওঁ। আৰু বৰষুণো দিছে এতিয়া লাহে লাহে। তাৰপিছত আকৌ লগ পাই আছোঁ, চাহ একাপ বনাই লওঁ। চাহ খাই আজৰি হ'লোঁ। তাৰপিছত অলপ সময় বেটাৰ লগত ধেমালি কৰিলোঁ। ধেমালি কৰিলোঁ, এয়া বেটা দেখিছেনে মোবাইলটো পালে, এইটো নেৰিলে আৰু, মাৰ্কেটৰ পৰা মোবাইল এটা পাইছে। মোবাইল মানে এইটো দেখাই দিয়া, এনেকুৱা খেলা মোবাইল ন, এইটো লোৱা। মোবাইলটো হেল্ল' কৈ দিয়া বেটা, হেল্ল' হেল্ল' কি কৰিছা, মাম খালা নে, তুমি কি কৰিছা, কৈ দিয়া, হেল্ল' কৈ দিয়া, ভালকৈ লোৱা, হেল্ল' ধৰি লোৱা, একেবাৰে হেল্ল' হেল্ল' কৰিয়ে আছে। এতিয়া মই ভাত বনাবলৈ যাওঁ আৰু আজি কি বনাইছোঁ আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। আজি মই বনাবলৈ লৈছোঁ শুকান মাছ, জিকাৰ সৈতে শুকান মাছ। আপোনালোকেও এনেধৰণে খায়নে? তেতিয়াহ'লে মই ৰেচিপিটো আৰম্ভ কৰোঁ। মই ইয়াৰ বাবে শুকান মাছ কেইটামান লৈ লৈছোঁ আৰু মই এইখিনি গৰম পানী অকণমান ধুই ল'লোঁ। তাৰপাছত
ধুই লোৱাৰ পাছত মই আনফালে টেৱা এখন পাতি তেল অকণমান হালধি অকণমান নিমখ অকণমান দি এইখিনি ভাজি ল'ম। এয়া শুকান মাছকেইটা ভাজি ল'লোঁ। তাৰ পাছত মই কেৰাহীখন পাতি ল'লোঁ। কেৰাহীখন অকণমান গৰম হ'বলৈ দিয়াৰ পাছত তেল দি দিছোঁ। তাৰপিছত তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত পিঁয়াজ দি দিছোঁ। পিঁয়াজ এটা কাটি ল'লোঁ মিহি মিহিকৈ, আৰু দিছোঁ জলকীয়া দুটা আৰু আদা নহৰু পেষ্ট কৰি লৈছিলোঁ। এইখিনি মই অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। তাৰপাছত এতিয়া দুটা আলু সৰু সৰুকৈ কাটি ল'লোঁ, তাকে মই ইয়াত দি দিছোঁ আলু দুটা। অকণমান সময় ভাজি ল'ম। আৰু বিলাহী কাটি লৈছোঁ, বিলাহী দুটাটো সৰু সৰুকৈ কাটি ল'লোঁ। তাৰপাছত ইয়াত বিলাহী দি দিছোঁ। তাৰপাছত এতিয়া হালধি এক চামুচ আৰু নিমখ সোৱাদ অনুসৰি দি অকণমান সময় ভাজি থাকিম। মই এইখিনি বনাওঁতে বেছি মছলা ইউজ নকৰোঁ, কম মছলাৰে এইখিনি বনাম মই। তাৰপাছত মই ইয়াত জিকাখিনি মিহি মিহিকৈ কাটি লৈছিলোঁ, জিকা দি দিছোঁ। তাৰপিছত জিকাখিনি অলপ সময় ভাজি ভজাৰ পাছত মই পানী দি দিছোঁ অলপ। পানী দি এতিয়া ভালদৰে অলপ উতলিবলৈ দিম। ভালদৰে উতলাৰ পাছত এয়া মই ভাজি থোৱা শুকান মাছকেইটা ইয়াত দি দিছোঁ। তাৰপাছত অলপ সময় ৰাখি থ'ম। অলপ সময় ৰাখি থোৱাৰ পাছত ধনিয়া দি মই ইয়াত এইখিনি নমাই থ'ম। আজৰি হ'লোঁ। তাৰপিছত আজিৰ ব্লগটো ইমানতে সামৰ বুলি ভাবিছোঁ। আকৌ এটা নতুন ব্লগেৰে আপোনালোকক পুনৰ লগ পাম তেতিয়াহ'লে। আৰু যদি মোক ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। পুনৰ এটা নতুন ব্লগেৰে পুনৰ লগ পাম। আজিলৈ বাই বাই।